गाइज नमस्कार मोर नाम लानी है और मैं অসমৰ হয় মই বেংগালুৰুত আছো ৰাইট নাও বিবিএছ কৰি আছো সো আজি যাতে বিহু হয় সো আই থট লাইক ইয়াতে অসমৰ ৰেষ্টুৰেণ্ট আছে দুখনমান সো মই ভাবি আছো তাতে যাই কিনে খাওঁ সো মোতকৈ বেছি মোৰ হোষ্টেলৰ ফ্ৰেণ্ডছ বেছি এক্সাইটেড আছে লাইক মোৰ দুটামান ফ্ৰেণ্ড আছে হোষ্টেলৰ সিহঁতে মিজোৰামৰ হয় বাট অসমতো থাকিছে সো সিহঁতে অসমৰ খানা বহুত বেছি ভাল পায় সো ভাবি আছো যোৱাৰ কাৰণে সো এতিয়া আমি ৰেডি হৈ গ'লোঁ কুৰ্তা পিন্ধি কিনে তাইকো মই কুৰ্তা পিন্ধাইছোঁ সো ইয়া লেটছ গ' এণ্ড চি হাউ ইট ইজ ছোৱালীজনী বুঢ়ী হয় তাই আহি আছে আজি মোৰ কেছ আছিলে মানে কথা আছিলে মোৰ বেষ্টফ্ৰেণ্ডৰ লগত যোৱা বাট তাৰ গা বেয়া হৈ গ'ল ছোৱালীৰ কাৰণে মই নাযাওঁ ভাবিলোঁ তো মোৰ মন বেয়া হ'ব কাৰণে এই লৈ গ'ল মোক চ' ইয়াৰে লাইটটো বেয়া হৈছে বাট আমি লিফ্টৰ ভিতৰত আহিলোঁ এইটো পুই এইটো মই ৰেডি হৈছোঁ দুটাই পুই ইটছ টেষ্টি তাই বহুত লাজুকী লতা হয় বহুত লাজ কৰে বহুত বেছি লাজ কৰে তাই এতিয়া ফটো তুলি আছে আমি তললৈকে আহিলোঁ অহাৰ পিছত দেখিলোঁ যে উবেৰে আমাৰ কেনচেল কৰিছে বিকজ আমি বহুত বেছি লেট কৰিলোঁ আৰু আজি ইয়াতো কিবা চেলিব্ৰেট কৰি আছে ইহঁতে চ' আমি গোসাঁই ঘূৰাওঁ হোলীত সেনেকৈ ইহঁতে নিজৰ ভগৱান কিবা লৈ কিনে ঘূৰাই আছে আৰু আমি এতিয়া কৰমাংলা পালোঁ চ' বহুত বেছি ট্ৰাফিক হয় বেংগালোৰ ট্ৰাফিকৰ কাৰণে জানা হয় বহুত বেছি ট্ৰাফিক বাপ ৰে বাপ বাট এটা বস্তু সেই হৈছে ট্ৰাফিকটো মানে একদম ষ্টাক হৈ নাথাকে গৈ থাকে মানে মানে সেই মানে ষ্টেডি লাহে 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 হ'লেও গৈ থাকে আৰু চ' সেইটোৱে আৰু এতিয়া আমি গৈ আছোঁ আমাৰ য'ত যাম খাবৰ কাৰণে গৈ আছোঁ চ' পামিগৈ আৰু লাহেকৈ আৰু এই ট্ৰাফিক আমি চাই চাই গৈছোঁ বিকজ আমাৰ ৰাস্তা খালী আছিলে আৰু সেই চাইডে ট্ৰাফিক আছিলে চ' সেয়াই আৰু আমি এতিয়া গৈ পালোঁ বাট ৰিজাৰ্ভেশ্যন কৰিব লগা আছিলে আগতে পাহৰি গ'লোঁ আগতে তেনেকুৱা নহয় কিন্তু এই যে বিহু বুলি আজি ইমানগাল মানুহ দেখিলোঁ অসমীয়া তাতে বাপৰে বহুত ভাল লাগিলে এনেকুৱা লাগিলে চবেই অসমীয়াত কথা পাতি আছে এনেকুৱা লাগিল যে একদম অসমত বহি আছোঁ তো ভিতৰত আহিলোঁ অহাৰ পিছত ইমান ধুনীয়াকৈ গামোচাৰে সজাইছে তো পালোঁ আমি ছিট চ' পোৱাৰ পিছত মই এনেই অকণমান চালোঁ ভিতৰৰ ফালে কেনেকুৱাকৈ চাওক ইমান বেছি মানুহ একদম অসমৰ বহুত ভাল লাগিল বহুত বেছি ভাল লাগিল তাৰপিছত আমি আৰু পুয়ে মোক দেখাই নি আছে তাৰ আগতে বহুতবাৰ আহিছে চ' তাৰপিছত মেন্যুখন দেখিলোঁ মেন্যুখনত বুফে ছিষ্টেম দি আছিলে আপোনাৰ 799 চ' মই ভাবিলোঁ বুফে খোৱাতকৈ আমি অৰ্ডাৰ কৰিয়ে খাওঁ বিকজ কিছুমান বস্তু মোৰ ইয়াৰে বহুত টেষ্টি লাগে চ' মই এটাকৈ অৰ্ডাৰ কৰি খালোঁ চ' মই অৰ্ডাৰ কৰিছিলোঁ আপোনাৰ বাম্বু শ্বুটেদি চিকেন বনাইছিলে তাৰপিছত অনিয়ন চিকেন ফ্ৰাই অৰ্ডাৰ কৰিছিলোঁ আৰু মই গাহৰি নাখাওঁ চ' ইহঁতে গাহৰি খাই কিনে ইহঁতে গাহৰি অৰ্ডাৰ কৰিছিলে তাৰপিছত ভোক লাগিছিলে কাৰণে ক'ক অৰ্ডাৰ কৰিলোঁ তিনিটাই ক'ক খাই আছিলোঁ তাৰপিছত আপোনাৰ পিতলৰ গ্লাছ দিছিলে আৰু পিতলৰ কাঁহি চবতে এনেকৈ ভাত দিলে আপোনাৰ ভাতত চব টাইপৰ বস্তু যেনেকৈ আমাৰ অসমত দিয়ে আপোনাৰ মেইন অসমৰ তেনেকৈ আৰু চাটনি আছিলে আপোনাৰ আমি বটু নহয় আপোনাৰ পটাত বটু তেনেকৈ চাটনি বনাই দিছিলে আৰু আপোনাৰ তাৰপিছত কি আৰু খালোঁ এট দি এণ্ড আপোনাৰ পায়স দিছিলে গুৰেৰে বনোৱা পায়স চ' গুৰেৰে বনোৱা পায়সটো আপুনি জানেই কিমান বেছি টেষ্টি হয় মোৰ ইমান বেছি ভাল লাগিলে মই খাই শেষ কৰিলোঁ আৰু তাইৰ লগৰজনীও মানে কি নাখালে মই তাইটোও খাই দিলোঁ পেট ভৰি গ'ল একদম আৰু কেলৰিজো বহুত লৈ ল'লোঁ মই তাৰপিছত এট দি এণ্ড আমি গ'লোঁ চ' যোৱাৰ পিছত ইমান ভাল লাগিলে তামোল পাণ দিছে সিহঁতে মানে এইটো বস্তু বহুত আনএক্সপেক্টেড আছিলে মই সুধিলোঁ ক'ৰ পৰা আনে ইহঁতে তামোল পাণটো ক'লে অসমৰ পৰাই আনে ইহঁতে চ' পাৰ্চেল কৰা তাৰ পৰাই চ' এতিয়া পুই অসমৰ নহ'ব পাৰে বা তাই গোটেইখিনি জানে কেনেকৈ কি লয় নলয় তাই একদম পাণৰ ওপৰত তামোল দেন আমি পাণ বনালে ওপৰত দিওঁ গোটেই লৈ কিনে খালে তাই কাবি খালোঁ হ'ল মই তামোল খালোঁ খাই কিনে মই মুখেৰে কথা পাতিব পৰা হোৱা নাই এতিয়া বৰ্তমান মুখত ইমান কিবা স্কাৰ্ট আপ লাগি আছে বস্তুটো বহুত ডিচাইছিলোঁ যে লাইট হয় এইটো হেপি আৰু হেপি উইথ দ্য ফুড ইউ আৰ ফুল একদম চীন আছামিজ বহুত ভাল লাগিল চীন আছামিজ না বহুত ভাল ভাল লাগিল খাই কিনে তো এতিয়া আমি উবাৰৰ ৱেইট কৰি আছোঁ উবাৰ আহি পাব অ' মাই গড এতিয়া আমি উবাৰৰ ৱেইট কৰি আছোঁ উবাৰ আহি পাব তো উবাৰ আহি কিনে আমি যামগৈ এতিয়া চ'
সো আমার উবার আহি পালে আহি পর পিছত আমি উঠিলো আমি উবার অটো অটো হে কৰিছিলো বিকজ নরমাল উবার কার করি বহুত এক্সপেন্সিভ হয়ে যায় আর তাতে যে বহুত পয়সা স্পেন্ড করিলো সো তাই লগজনে তাইক ফ্লাওয়ার্স দিছিলে একচুয়ালি তাইও অসমরে হয় মই কলো না পুই অসমত থাকিছিলে তো তাই কার্বি আলঙৰ হয় সো তাই ফ্লাওয়ার্স দিছিলে বহুত দিনৰ মূৰত লগ পাইছে সো ভাল লাগিল আর গোটেইখিনি হে কৰি লাইক ইয়াতে কিবা ফেস্টিভেল চলি আছে সো বহুত বেছি ট্রাফিক আছিলে সো আমি এনেকা রোদ এনেকা রোদ ঘুরাই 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 আমাক অটোওয়ালাই থৈ গলে সো বহুত বেছি ভাল লাগিল পেট ফুল হৈ গল মোৰ আৰু এইটো মোৰ ৰুম হয় মোৰ সিঙ্গল ৰুম হয় এইটো মোৰ ৰুম হয় সো এতিয়া আমি ভালকে শুই দিম আৰু এতিয়া সো জাস্ট মানে এইখিনি যে লাইক বেংগালুরুটো এই যামে এদিন সো মই ভাবিলো যে যেদিন আছো মানে যি যি মেমরিজ হয় ইয়াতে যি যি করো নকরো কি যি জায়গা ফুরো নুফুরো বস্তু মানে মই এটা মানে ক্যাপচার করে রাখিম বলে ভাবিছো সো দ্যাটস দ্য অনলি রিজন মোর মানে ইউটিউব এনেকা মানে খোলা এটা সো কথা কথা পাহরি গলো যদি মোর লাইফের আপডেটস সাবো আছে মই কি করে আছো কই থাকা এটা যদি সাবো আছে দেন ডু ডু সাবস্ক্রাইব টু মাই চ্যানেল ইউটিউব চ্যানেল এন্ড পাইলে লাইক এটা দি দিব আর ভালো লাগলে কমেন্ট এটাও করে দিব ঠিক আছে আজিকার ইমানে বাই বাই।